হেল্ল' মই সেই পাহাৰত আছো। একো নাই আমাৰ অসমলৈকে ভাটো কমাই দিয়া কাৰণে সেইটো খেল হ'ব ছয় অভাৰ খেলাৰ কাৰণে আমি খেলোঁ খেলা ফুট খেল কি হৈ গ'ল সময় দিব নাই এতিয়া মই বহুত যে মাৰিম আকা কেলা বেহুচা যাবি দেই মই কৈ পুৰা পুৰা গাৰ মাৰি আছেতো কিন্তু আৰু একটা মাৰিব চাবি এক দুই তিনি মাৰিছে কেলা গাৰ মাক চুদাই বচাই দিলে অঁ এইটো গাৰ মাৰিছিলে বাচিছে এইটো গাৰ মাৰিব এতিয়া ছয় বাচিছে চাৰি তই কি বাইক লৈছ নেকি থাকিছো লগাই
কানৰ ফুটা চা চুলি ললে সবে ব্লেক মারিছা হলেও চিনি পাইছে তোমাক কি যোন তুমি মারাই দিয়ে না তুই বনাই মারিছে Yeah.
कौन है ये माइल साइड तुम ले लो।